এভৰিৱান আজি এটা জায়গালৈ যাব ওলাইছো ক'ত যাব ওলাইছো আপোনালোকে ভিডিওটো চালে নিশ্চয় গমে পাব ভিডিওটো চাই থাকিব দেই এয়া গাড়ীত উঠি লৈছো উঠিলে আপোনালোকক অকমান দেখাই দিছো আমি কোন কোন গৈছো কাৰ লগত গৈছো কিন্তু গুটেইবোৰে পুৰা এক্সাইটমেন্টত আছে তাতে যাবলে গা ধুবলে এয়া আমি গৈ গৈ আধা ৰাস্তা পালোগে কিয়নো আজি অটো দিনে হোৱাটছআপ ফেচবুকতহে দেখি আছিলো যোৱা হোৱা নাই এয়া ৰাস্তাৰ ওচৰতে চাহ বাগান আমি গৈ পালো চাওকচোন কিমান ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য ইয়াতেই থাকিবৰ মন যায় আমাৰ ওচৰে পাছৰে এনেকুৱা জাগা নাই যিহেতু এয়া গৈ গৈ আধা ৰাস্তাৰ আৰু আগত পালো পাই সকলোৰে গা বেয়া কোনোবাৰ বমি লাগিছে কোনোবাৰ মূৰ ঘূৰাইছে হেনেকে আমি যেটো আহিছো যাবই লাগিব গৈ পালো গাড়ীৰ পৰা নামি ইমান ধুনীয়া সৌন্দৰ্য দেখিছো ক'ব লাগিব তাতেই যেন থাকিম তেনেকুৱা লাগে তাৰ পিছতে আমি তাৰ পিছত কাপোৰ কানি চেঞ্জ কৰি ললো আৰু তাতে গা ধুবৰ কাৰণে কাপোৰ কানি চেঞ্জ কৰি লৈ তনো মেন জেগাটোত যাবৰ কাৰণে এটা টিকট ল'ব লাগিব সকলোৱে তো টিকট কেইটা লৈ ললো আমি গোটেইবোৰে আমি বহুত কেইটা গৈছো কোন টাইম লাগিছে চাও গোটেইবোৰে আমি গৈ আছো ইয়া চাও আমাৰ যদি আপোনালোকৰ ভাল লাগিলে আপোনালোকেও যাব চাৰি 5 ঘণ্টাৰ পিছত এয়া কিবা অলপ খাবলে আমি ঘৰৰ পৰা বনাই লৈ গৈছিলো খাবৰ কাৰণে বহিছো কিয়নো তাতে বহি খাবলে তেনেকুৱা জাগা নাছিলে আমি আধা ৰাস্তা আহি যি নিছে আমি সকলোৱে মিলি খালো খাই মিলি ইমান ধুনীয়া জাগা তাতে এনে অকমান ভিডিও এটাৰ শ্বট লৈছো ভাল লাগিলে ভিডিওটো লাইক কৰিব লগতে সাবস্ক্ৰাইব এটা কৰি দিব আৰু আপোনালোকে যাবলৈ চেষ্টা কৰিব কিয়নো খুব ভাল লাগিছে